নমস্কাৰ প্ৰিয় দৰ্শক, আজিৰ এই গুৰুত্বপূৰ্ণ কথাখিনি আমি সকলোৱে জানি থোৱাটো খুবেই জৰুৰী। এই ভিডিঅ'টোৰ বিষয় হৈছে যে ভগৱানে নাৰীক সৃষ্টি কৰাৰ সময়ত এনে কি ক্ষমতা বা গুণ ইচ্ছা কৰি কমাই দিছিল। আপুনি যদি এগৰাকী নাৰী, নাইবা আপোনাৰ ঘৰত যদি মাতৃ, কন্যা, পত্নী, ভগ্নী বা কোনো এগৰাকী নাৰী আছে, আপুনি যদি তেওঁলোকক সন্মান কৰে, শ্ৰদ্ধা কৰে, তেন্তে এই ভিডিঅ'টো আপুনি শেষ পৰ্যন্ত চাওক। কাৰণ নাৰীক এই সংসাৰৰ জননী বুলি কোৱা হয়। এই সংসাৰত নাৰী কেইবাটাও ৰূপত বিদ্যমান হৈ আছে, মা, বাই ভনী, পত্নী, কন্যা, আইতা, মাহী, পেহী, খুৰী ইত্যাদি বিভিন্ন ৰূপত নাৰী এই সংসাৰত বিদ্যমান। প্ৰতিটো ৰূপতে এগৰাকী নাৰীয়ে নিজৰ কৰ্তব্য নিষ্ঠাৰে পালন কৰি গৈছে। নাৰী ঈশ্বৰে সৃষ্টি কৰা এক সৰ্বশ্ৰেষ্ঠ সৃষ্টি। এই সংসাৰত মনুষ্যৰ বিস্তাৰ নাৰীৰ পৰাই হৈছে, আৰু সেইবাবেই নাৰী সংসাৰৰ জননী। নাৰীৰ বাবেই এই সংসাৰ সন্তুলিত গতিত চলি আছে। নাৰী দেখাত যিদৰে কোমল, ভিতৰি কিন্তু তেওঁলোক সিমানেই বেছি শক্তিশালী। সংসাৰৰ সকলো দুখ, সমস্যা, সকলো পৰিস্থিতিৰ সৈতে যুঁজ দিব পৰাকৈ তেওঁলোকৰ ভিতৰত শক্তি আছে। হৃদয়ত মমতাৰ অপাৰ ভাণ্ডাৰ আছে। পুৰুষক সকলো প্ৰকাৰৰ সুখ দিব পৰা অদ্ভুত কলা আছে। নাৰী হৈছে মানৱ আৰু মানৱতাৰ ৰক্ষক। সেইবাবে আমাৰ দেশত নাৰীক দেৱীৰূপে পূজা কৰা হয়। কোৱা হয়, যিখন ঘৰত নাৰীক পূজা কৰা হয় সেইখন ঘৰত দেৱ দেৱীয়ে বাস কৰে। যিখন ঘৰত নাৰী অপমানিত হয়, নাৰীক দমন কৰা হয়, অত্যাচাৰ কৰা হয়, সেইখন ঘৰক ভয়ংকৰ দুখে গ্ৰাস কৰিবলৈ আৰম্ভ কৰে। সেইখন ঘৰলৈ দৰিদ্ৰতাৰ সোঁত বয়। ঘৰলৈ লক্ষ্মীৰ আগমনো কেৱল নাৰীক পূজা কৰিলেহে হয়। সেইবাবে প্ৰতিজন পুৰুষলৈ আমাৰ বিনম্ৰ অনুৰোধ, নাৰীক কেতিয়াও তুচ্ছ জ্ঞান নকৰিব। এগৰাকী নাৰীয়েই এজন পুৰুষৰ শোভা। নাৰীৰ বাবেই এখন ঘৰ হয়। ইটা, শিলবালি, ৰদ, চিমেণ্টেৰে সজা ঘৰখন তেতিয়ালৈকে সম্পূৰ্ণ নহয় যেতিয়ালৈকে সেই ঘৰত নাৰীৰ প্ৰৱেশ নহয়। সেইবাবেই নাৰীক গৃহিণী বুলিও কোৱা হয়, কাৰণ নাৰী থাকিলেহে এখন ঘৰ সম্পূৰ্ণ হয়। নাৰীবিহীন ঘৰে কেতিয়াও শোভা নবঢ়ায়। ভগৱানে নাৰীক বহুত ভাবি চিন্তি সৃষ্টি কৰিছিল। নাৰীক সৃষ্টি কৰোঁতে পৰমাত্মাই বহুত বেছি সময় লৈছিল, যাতে কোনোফালৰে পৰা নাৰীৰ গুণৰ অভাৱ নহয়। কোৱা হয় যে যেতিয়া এই বিশ্ব ব্ৰহ্মাণ্ডৰ ৰচনা কৰিছিল, তেতিয়া তেওঁৰ সেই ৰচনা কৰোঁতে এক মুহূৰ্তও হেনো সময় লগা নাছিল। কিন্তু ভগৱানে যেতিয়া নাৰীক ৰচনা কৰিছিল, তেতিয়া বহু সময়ৰ প্ৰয়োজন হৈছিল। নাৰীক ৰচনা কৰোঁতে যেতিয়া বহুদিন পাৰ হৈ গৈছিল, আৰু ইমান দিন হোৱাৰ পিছতো যেতিয়া ভগৱানে নাৰীৰ সৃষ্টি সম্পূৰ্ণ কৰিব পৰা নাছিল, তেতিয়া এইবোৰ দেখি আচৰিত হৈ ভগৱানৰ এজন সেৱকে ভাবিলে যে এই সমগ্ৰ সৃষ্টিক এক মুহূৰ্ততে ৰচনা কৰা ভগৱানে এটা সামান্য সৃষ্টিক ৰচনা কৰোঁতে কিয় ইমান সময় লগাইছে। সেৱকে ভাবি ভাবি একো পাৰ নাপায় অৱশেষত ভগৱানক সুধিলে, হে পৰমেশ্বৰ, হে সৃষ্টিৰ ৰচক, হে অনন্তকোটি ব্ৰহ্মাণ্ডৰ নিৰ্মাতা, এই অনন্তকোটি ব্ৰহ্মাণ্ডক ৰচনা কৰাৰ সময়তো আপোনাক এক মুহূৰ্তও সময় লগা নাছিল। কিন্তু এয়া এনে কি সৃষ্টি আপুনি ৰচনা কৰিছে যে আপোনাৰ ইমান সময় প্ৰয়োজন হৈছে? তেতিয়া ভগৱানে সেৱকজনৰ প্ৰশ্নৰ উত্তৰ দি ক'লে, এয়া মোৰ সৰ্বশ্ৰেষ্ঠ সৃষ্টি হ'বলৈ গৈ আছে। এই সৃষ্টিক পৃথিৱীত নাৰী নামেৰে সম্বোধিত কৰা হ'ব। এই নাৰীৰ মাজত মই অপাৰ গুণৰ প্ৰতিষ্ঠা কৰি আছোঁ, যাতে সকলো কামৰ বাবে মই পৃথিৱীলৈ যাবলগীয়া নহয়। মোৰ এই সৃষ্টি বা ৰচনাৰ বহু ৰূপ আৰু বহু নাম হ'ব। মুখ্যতঃ এই সৃষ্টিক চাৰিটা ৰূপত দেখা যাব, মাতৃ, ভগ্নী, পত্নী আৰু কন্যা। এই নাৰীৰ ওপৰতেই মই সৃষ্টিৰ বহুত গধুৰ দায়িত্ব অৰ্পণ কৰিছোঁ। সেইবাবে মই এই নাৰীক সকলো পৰিস্থিতিৰ সৈতে যুঁজ দিব পৰা যোগ্য কৰি তোলাৰ চেষ্টা কৰি আছোঁ। এই নাৰীৰ মাজত সাহস আৰু সহনশীলতাৰ অদ্ভুত সমাৱেশ দেখা যাব। কঠিনতকৈ কঠিন পৰিস্থিতিত মোৰ এই সৃষ্টিয়ে নিজকে চম্ভালি ৰাখিব, আৰু সকলো ধৰণৰ সমস্যাৰে যুঁজি নানান দুখ যন্ত্ৰণা সহ্য কৰি এই নাৰীয়ে সকলোকে সুখী ৰখাৰ প্ৰতি মুহূৰ্ততে প্ৰয়াস কৰিব। নিজৰ পৰিয়াল, নিজৰ সন্তানৰ প্ৰতি সদায় সমৰ্পিত হৈ থাকিব। কেতিয়াবা এনেকুৱাও হ'ব যে এই নাৰীয়ে দুখ যন্ত্ৰণাৰ চৰম সীমা অতিক্ৰম কৰি বিচলিত হৈ পৰিব, কিন্তু তাৰ পিছত মুহূৰ্ততে নিজেই নিজক চম্ভালি এটা নতুন জীৱনৰ সন্ধান কৰিব। এই নাৰীৰ বিশেষ গুণ এয়াই যে তেওঁলোকে নিজেই অজস্ৰ দুখ সহ্য কৰি
বেমাৰ আজাৰত পৰি থাকিলেও সেইবোৰ আওকাণ কৰি নিজৰ দায়িত্ব আৰু কৰ্তব্যসমূহ সময়মতেই পালন কৰি যাব। প্ৰিয় দৰ্শক, ভগৱানৰ মুখৰ পৰা এইদৰে নাৰীৰ সহনশীলতা আৰু কৰ্তব্যপৰায়ণতাৰ কথা শুনি সেই সেৱকজন আচৰিত হৈ পৰিল। সেৱকে পুনৰ ভাবিলে, এই সৃষ্টিক ভগৱানে সৰ্বশ্ৰেষ্ঠ বুলি কৈছে, ইমানবোৰ গুণৰ কথা কৈছে, কিন্তু এই নাৰীটো প্ৰায় পুৰুষৰ দৰে একেই, দুখন হাত, দুখন ভৰি, দুটা চকু, নাক, কাণ, মুখ, সকলোবোৰতো পুৰুষৰ সমানেই। তেনেহ'লে এই নাৰীয়ে একেই হাত দুখনেৰে ইমানবোৰ কিদৰে কৰিব পাৰিব? এই বিষয়ে সেৱকে পুনৰ ভগৱানক সোধাত ভগৱানে ক'বলৈ আৰম্ভ কৰিলে, তুমি ঠিকেই কৈছা, পিছে যদিও দেখাত পুৰুষৰ দৰেই নাৰীৰ হাত ভৰি, নাক, কাণ আদি সমান, তথাপিও নাৰীৰ মাজত মই কোৱা সেই সকলো কৰিব পৰাৰ ক্ষমতা থাকিব। সেইবাবেই এই নাৰীক মোৰ এক সৰ্বশ্ৰেষ্ঠ তথা অদ্ভুত ৰচনা বুলি কোৱা হ'ব। ভগৱানৰ কথা শুনি সেৱকে ভগৱানৰ সেই অদ্ভুত ৰচনাক এবাৰ স্পৰ্শ কৰাৰ ইচ্ছা কৰিলে। আচলতে সেৱকে চাব বিচাৰিছিল যে এই নাৰীৰ শৰীৰটোনো ভগৱানে কিমান কঠোৰকৈ তৈয়াৰ কৰিছে। এইদৰে ভাবি যেতিয়া সেৱকে স্পৰ্শ কৰিছিল, তেতিয়া তেওঁ দেখিলে যে ভগৱানে সৰ্বশ্ৰেষ্ঠ বুলি দাবী কৰা এই সৃষ্টিচোন একেবাৰে কোমল। তাৰপিছত সেৱকে হাঁহিবলৈ ধৰিলে। সেৱকে হাঁহি থকা দেখি ভগৱানে সুধিলে, তুমি হাঁহিলা কিয়? তেতিয়া সেৱকে ক'লে, প্ৰভু, আপুনি কৈ আছে যে এই নাৰীয়ে সকলো পৰিস্থিতিৰ সৈতে যুঁজিব পাৰিব, কিন্তু মোৰ হাঁহি উঠিছে এইকাৰণেই যে আপুনি কোৱাৰ দৰেতো এই সৃষ্টি নহয়, একেবাৰে থুনুকা দেখোন। ইমান থুনুকা শৰীৰটোৰে এই নাৰীয়ে সকলো পৰিস্থিতিৰে কিদৰে যুঁজিব প্ৰভু? মইতো ভাবি আছিলোঁ যে এই নাৰী পুৰুষৰ তুলনাত বহুত কঠোৰ হ'ব, কিন্তু আপুনিতো এই সৃষ্টিক ফুলৰ দৰে কোমলকৈহে তৈয়াৰ কৰিলে। তেতিয়া ভগৱানে হাঁহি মাৰি ক'লে, শুনা, মোৰ এই সৃষ্টিৰ এয়াইটো বিশেষত্ব, তুমি স্পৰ্শ কৰি বাহিৰৰ পৰা যিদৰে কোমল পাইছা, ভিতৰৰ পৰা কিন্তু সিমানেই বেছি কঠোৰ হ'ব। এই নাৰীৰ সাহস, ধৈৰ্য আৰু সহনশীলতাক সকলোৱে দেখি তবধ মানিব লাগিব। এই কথা শুনি সেৱকৰ মনত এই সৃষ্টিৰ বিষয়ে, মানে নাৰীৰ বিষয়ে জনাৰ উৎসুকতা আৰু বাঢ়ি গ'ল। তাৰপিছত সেৱকে সুধিলে, হে পৰমেশ্বৰ, পুৰুষৰ দৰে এই নাৰীয়েও ভাবিব বা চিন্তা কৰিব পাৰিবনে? ভগৱানে ক'লে, এই নাৰীৰ মাজত চিন্তা কৰাৰ ক্ষমতাও অদ্ভুত হ'ব আৰু লগতে সমাধান কৰাৰ সামৰ্থ্যও থাকিব। তাৰপিছত সেৱকে ভালকৈ চাই দেখিছিল যে ভগৱানে নাৰীৰূপে ৰচনা কৰা সেই সৃষ্টিৰ গালেৰে পানী বাগৰি আছিল। সেৱকে গালত হাত লগাই দেখিলে যে সঁচাই সেয়া পানীয়েই আছিল। তেতিয়া পুনৰ সেৱকে সুধিলে, হে প্ৰভু, আপোনাৰ এই সৃষ্টিৰ গালেৰে কিয় পানী বৈ আছে? তেতিয়া ভগৱানে ক'লে, এয়া নাৰীৰ চকুৰ পৰা বাহিৰ হোৱা চকুলো। এই চকুলো তেতিয়াই বাহিৰ হ'ব যেতিয়া তেওঁ ভিতৰি ভিতৰি বহুত দুখ অনুভৱ কৰিব, যেতিয়া তেওঁলোকৰ অন্তৰত কোনো ধৰণৰ বেদনা থাকিব। সেই বেদনা বা দুখ শাৰীৰিকো হ'ব পাৰে, নাইবা মানসিকো হ'ব পাৰে। সেই সময়ত নাৰীয়ে নিজৰ দুখ বেদনাক চকুপানীৰ জৰিয়তে বাহিৰ কৰি দিব। নাৰীৰ মনৰ সকলো পীড়া, সকলো ব্যথা অশ্ৰু হৈ বাহিৰলৈ ওলাই আহিব আৰু তাৰপিছত পুনৰ নাৰীয়ে নিজেই নিজকে আৰু অধিক শক্তিশালী কৰি তুলিব পাৰিব। নিজৰ দুখ বেদনা দূৰ কৰাৰ তেওঁলোকৰ ওচৰত এইটো সকলোতকৈ সহজ মাধ্যম হ'ব। আৰু এই চকুলোৰ মাজতো অদ্ভুত শক্তি থাকিব, যি চকুলো তেওঁলোকে পৰিস্থিতি সাপেক্ষে অস্ত্ৰৰূপে ব্যৱহাৰ কৰিব পাৰিব। ভগৱানৰ পৰা এইদৰে নাৰীৰ মাজত থকা এটাৰ পিছত আনটো অদ্ভুত কলাৰ বিষয়ে শুনি সেৱকে ক'লে, হে প্ৰভু, সঁচাই আপুনি মহান। নাৰীৰূপী এই অদ্ভুত ৰচনা কৰি আপুনি সংসাৰখনক সজাই তুলিলে। সংসাৰলৈ আপুনি এক অমূল্য ৰতন প্ৰেৰণ কৰিবলৈ গৈ আছে। এইবুলি কৈ সেৱকে ভগৱানক প্ৰণাম কৰিলে। প্ৰিয় দৰ্শক, নাৰীৰ সাহস, ধৈৰ্য, সহনশীলতা, ত্যাগ সঁচাই অদ্ভুত, অনন্য আৰু অকল্পনীয়। তেওঁলোকৰ ইমানেই ত্যাগ যি কোনো পুৰুষেই কেতিয়াও কৰিব নোৱাৰে। কিদৰে এগৰাকী নাৰীয়ে নিজৰ পিতৃ মাতৃ ভাতৃ ভগ্নী আপোন মানুহবোৰৰ পৰা আঁতৰি আহি বিবাহ পাশত আবদ্ধ হৈ অচিনাকি কোনো পুৰুষ এজনক আপোন কৰি জীৱনভৰ তেওঁক সেৱা কৰাৰ পণ ল'ব পাৰে? যদি আপুনি পুৰুষ, তেন্তে এবাৰ ভাবি চাওক, যদি আপুনি পিতৃ মাতৃ ভাতৃ তথা আপোন ঘৰখনৰ পৰা মাত্ৰ কিছুদিনৰ বাবে আঁতৰি থাকিবলগীয়া হয়, তেতিয়া আপোনাৰ কেনে লাগিব পাৰে? আপুনিতো কেইদিনমান দূৰ হওঁতেই ব্যাকুল হৈ পৰে। কিন্তু এগৰাকী নাৰীয়েতো জন্ম দিয়া পিতৃ মাতৃ, তেজ মঙহৰে গঢ়া ভাই ভনী, সৰুৰে পৰা উমলি জামলি পাৰ কৰা আপোন ঘৰখন চিৰদিনৰ কাৰণে ত্যাগ কৰি জীৱনভৰ আপোনাৰ সৈতে থাকিবলৈ গুচি আহে। কিদৰে আপোন ঘৰ, আপোন মানুহ, আপোন ঠাইখন এৰি এখন অচিনাকি ঠাইত, য'ত তেওঁৰ কোনো চিনাকি বা আপোন নাথাকে,
তেনে ঠাইত গৈ তেওঁ জীৱনৰ নতুন ৰং বিচাৰি ফুৰে। এটা নতুন ৰাস্তাৰে আগুৱাই গৈ সুখবোৰ একত্ৰিত কৰাৰ অহৰ্নিশে চেষ্টা কৰে, নিজেই সুখী হওক নহওক। কিন্তু সেই নতুন ঘৰখনৰ প্ৰতিজন সদস্যক প্ৰসন্ন ৰখাৰ, সুখী ৰখাৰ সদায় প্ৰয়াস কৰি যায়। কেতিয়াবা এখন নতুন ঘৰলৈ বিয়া হৈ যোৱাৰ পিছত সেই ঘৰখনত সুকীয়া চিন্তাধাৰাৰ কিছুমান মানুহক লগ পায়। এনে অমিল পৰিয়ালৰ মাজত থাকি জীৱনটো আগুৱাই নিয়াটো এগৰাকী নাৰীৰ বাবে বহুত জটিল হৈ পৰে। তথাপিও নিজৰ মনটোক খাপ খুৱাবলৈ চেষ্টা কৰি তেনে পৰিয়ালতে জীৱনটোক আগুৱাই নিয়াৰ চেষ্টা কৰে তেওঁলোকে। বহু বোৱাৰীয়ে বিয়া হৈ গৈ আপোন কৰি ল'ব খোজা পৰিয়ালটোৰ চৰম অত্যাচাৰৰ সন্মুখীন হৈ জীৱন পৰ্যন্ত দিবলগীয়া হৈছে। প্ৰিয় দৰ্শক, নাৰীৰ বিষয়ে কৈ জানো শেষ কৰিব পাৰি, সঁচাই ধন্য সেই নাৰী শক্তি। বিধাতাই সকলো পীড়া সহ্য কৰিব পৰাৰ শক্তি দিছে নাৰীক। প্ৰতিমাহে ঋতুস্ৰাৱৰ যন্ত্ৰণাৰ পৰা প্ৰসৱৰ সময়ৰ সেই ভয়ংকৰ যন্ত্ৰণা নাৰীয়ে সহ্য কৰি লয়, যি যন্ত্ৰণা সাক্ষাৎ মৃত্যুদূতস্বৰূপ বুলি কোৱা হয়। তাৰ পিছত সন্তানৰ লালন পালনৰ কষ্ট, নিজৰ সকলো ইচ্ছা আকাংক্ষা ত্যাগ কৰি সন্তান আৰু পৰিয়ালৰ নামতেই জীৱন সমৰ্পণ কৰিবলগীয়া হয় নাৰীয়ে। এই ত্যাগ, সুখ আশা আকাংক্ষাৰ বলিদান সঁচাই অনন্য আৰু অদ্ভুত। সঁচাই নাৰী ঈশ্বৰৰ সৰ্বশ্ৰেষ্ঠ ৰচনা। প্ৰিয় দৰ্শক, তাৰ পিছত সেই সেৱকে ভগৱানক পুনৰ ক'লে, হে প্ৰভু, আপুনি ইমান সময় ব্যয় কৰি এই নাৰীৰ সৃষ্টি কৰিছে, নিশ্চয় এই সৃষ্টি আপোনাৰ সম্পূৰ্ণ সৃষ্টি হ'ব। তেতিয়া ভগৱানে ক'লে, নহয়, এতিয়াও ইয়াৰ মাজত এটা অভাৱ আছে, এটা ত্ৰুটি আছে, আৰু এই অভাৱ বা ত্ৰুটিয়েই সকলোৰে সুখৰ কাৰণ হ'ব, এটা পৰিয়ালৰ শক্তিৰূপে চিহ্নিত হ'ব। প্ৰতি মুহূৰ্ততে নাৰীয়ে সকলোকে সুখী ৰখাৰ চেষ্টা কৰিব, কিন্তু নিজৰ মহত্ব নাৰীয়ে পাহৰি যাব, নাৰীয়ে নিজৰ মূল্যই বুজি নাপাব। নাৰীয়ে এই কথা ভাবি নাচাব যে মই এই সংসাৰৰ বাবে কিমান মূল্যৱান। নাৰীয়ে এগচি চাকিৰ দৰে নিজৰ জীৱন কটাব। যিদৰে চাকিগচিৰ তলত আন্ধাৰ থাকে আৰু চাৰিওদিশ পোহৰাই তোলে, ঠিক এনেকুৱাই হ'ব নাৰীৰ জীৱন। যি নিজৰ বিষয়ে কম আৰু আনৰ সুখৰ কথা বেছি ভাবিব, আনৰ সুখৰ বাবে নিজেই বহু কষ্ট সহ্য কৰি ল'ব, নিজৰ মহত্ব বুজি পোৱাৰ গুণ বা ক্ষমতাৰ বাহিৰে নাৰীক মই সকলো প্ৰদান কৰিছোঁ, কাৰণ সেই কথা উপলব্ধি কৰিলে সংসাৰ এখনে সুখৰ পৰা বঞ্চিত হ'ব। প্ৰিয় দৰ্শক, ঈশ্বৰে এই সংসাৰলৈ আগবঢ়োৱা নাৰীয়েই হৈছে এক অদ্ভুত, অনন্য আৰু মহান উপহাৰ। সেইবাবে আমি কেতিয়াও কোনো নাৰীকে অপমান কৰিব নালাগে। কেতিয়াও কোনো নাৰীক, সেয়া মাতৃয়েই হওক, পত্নীয়েই হওক, ভগ্নীয়েই হওক, যিয়েই নহওক, কষ্ট দিব নালাগে। নাৰীক সদায় সন্মান কৰিব পৰাজনহে জীৱনত সুখী হ'ব পাৰে বুলি স্বয়ং ঈশ্বৰে কৈছে। এই কাহিনীৰ মাধ্যমেৰে আমি সমাজলৈ কি বাৰ্তা আগবঢ়াব বিচাৰিছোঁ সেয়া নিশ্চয় আপুনি বুজি পাইছে। যদি আপুনিও নাৰীক সন্মান কৰে, জীৱনত সুখ শান্তি যদি বিচাৰে, তেন্তে ভগৱানৰ এই সৰ্বশ্ৰেষ্ঠ তথা অনন্য সৃষ্টি নাৰীৰ মংগলৰ বাবে ভিডিঅ'টো এটা লাইক কমেণ্ট কৰি সকলোৱে পোৱাকৈ যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক। লগতে এই ধৰণৰ জ্ঞানবৰ্ধক ভিডিঅ' নিয়মিতভাৱে পাই থাকিবলৈ চেনেলটো যদি এতিয়াও আপুনি ছাবস্ক্ৰাইব কৰা নাই, তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক। আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আপোনাৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।